গুটে সংযোগ ব্যবস্থাটো এফালে হৈ আছে ইয়া লৰা ছলি বিলাক জানে পাৰ আপুনি সকিতে কেনে স্কুল যাব কালে পৰখিলে গৰম বন্ধ হেকলে স্কুল খুলিবই হেতে কেতিয়া লগ কৰিছিল বিধায়ক বিধায়ক আজি সাইমামান আগতে এবা ফোনত কথা পাতি থকা আছে প্ৰায় ফোনত আজি দুমামান আগতে এবা যোগাযোগ কৰা আছে তাৰ লগত পাতিছিল বিমল বিধায়ক লগত তো বিধায়কৰ লগত যোগাযোগ কৰিছো তেখেতে বনাম বুলি কয় যাম বুলি কয় চাম বুলি কয় ইঞ্জিনিয়াৰ পঠিয়াম বুলি কয় যোৱা বছৰ তাৰ বছৰ এবাৰ ইঞ্জিনিয়াৰ আহিলে কিন্তু তাৰপিছত একো খবৰ খাতি নাই তাৰপিছত বিমল বাদেৱক ফোন কৰা হ'ল তেখেতে ক'লে যে দলংখনৰ কিবা মই কৰি আছোঁ এইকেইদিনতে পাছ হ'ব চেংচন হ'ব এইবোৰ কৈ আছে আজি তিনি চাৰি বছৰৰ পৰা সেইবোৰ কথাই চলি আছে আৰু এখন আজি নহয় প্ৰায় এইখন কিমান পুৰণা দলং চাওক আপুনি এখন গাঁওখনো বোলে নতুন গাঁও সেনেকুৱা নহয় এখন হাতামপুৰুখীয়া গাঁও তো এই গাঁওখনৰ কথা তেখেতে গাঁৱৰ মানুহখিনিৰ কথা এবাৰ চিন্তা কৰিব লাগে বিধায়কক বহুতবাৰ কোৱা হৈছে টিংখাং সমষ্টি বিধায়ক মহোদয় বিমল বৰা দেৱক তেখেতে আজি দিম বুলি কয় কালি দিম বুলি কয় মই নিজেও তেখেতৰ লগত ঘৰত গৈ যোগাযোগ কৰিছোঁ তেখেতক লগ কৰিছোঁ তেখেতে ধুনীয়াকৈ কয় দলংখন হৈ আছে দিম ইঞ্জিনিয়াৰ পঠিয়ালে ইঞ্জিনিয়াৰ চাই গ'ল মাটি ভেটি কথা পাতিলে মাটি কেনেকৈ দিয়া হ'ব কি ক'ব গোটেইখিনি আমি ক'লোঁ যে ইয়াত ৰাস্তাটোৰ কাৰণে মাটি এৰি দিয়া হ'ব দলংখন কৰি দিয়ক তেখেতে ক'লে কৰি দিয়া হ'ব কিন্তু আজিলৈকে কোনো ধৰণৰ যোগাযোগ নাই বিমল বৰা ডাঙৰীয়া ক'ব বিচাৰিছোঁ যে আপুনি যিমান পাৰে সোনকালে এই দলংখন আহি আমাক কৰি দিয়ক আপুনি চাওক আজি তাৰিখত গোটেই ডাঙৰ ডাঙৰ তেখেতে বিহু পাতিছে ডাঙৰ ডাঙৰ কিবা প্ৰগ্ৰেম কৰিছে লাগে আমাৰ সমাজৰ উন্নতিৰ কাৰণে চব লাগে কিন্তু উন্নতি মানে এইটো নুবুজে আজি তাৰিখত আমাৰ মানুহ পাৰ হ'বলৈ তেখেতে বিহু পাতিছে আমি বিহু চাবলৈ যাবলৈ ৰাস্তাটো কোনফালে যাম তেখেতে ডাঙৰ ডাঙৰ প্ৰগ্ৰেম পাতিছে আজি তেখেতে আজি হয়তো টিংখাঙত কিবা এটা ডাঙৰ প্ৰগ্ৰেম লৈছে আমি যাওঁ বুলি ক'লেও কোনটো ৰাস্তাই যাম কাপোৰ কিনি ওলাই যাবলৈ আমাৰ অৱস্থা নাই সৰু সৰু ল'ৰা ছোৱালীক তেখেতে আজি হেৰি জনাইছে সমন্বয় জনাইছে আজি সমন্বয় অনুষ্ঠানলৈ আমাৰ ইয়াৰ ল'ৰা ছোৱালী যাব পৰা নাই কেলে দলংখনে ভগাই কেনেকৈ যাব আপোনালোকে চাওক এখন দলং এদি মানুহ পাৰ হৈ যাব পাৰে নেকি